নমস্কাৰ জেহিন্দ সকলোকে স্বাগতম জনালোঁ মন টু ডিফেন্স আছামলৈ এটা বহুতেই ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ যদিহে আপোনালোকে অসম পুলিচত ইণ্টাৰভিউ দিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকৰ বাবে এই ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট ছ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদি আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি আপোনালোকে আমাৰ হোৱাটছআপ এণ্ড টেলিক্ৰাম গ্ৰুপত যদি জইন হোৱা নাই জইন হোৱাৰ লগত ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে তাতে যিকোনো ধৰণৰ আপডেট আপোনালোকে আমাৰ হোৱাটছআপ এণ্ড টেলিকাম গ্ৰুপতে আপোনালোকে পাই থাকিব আৰু অসম পুলিচৰ ৰিটাৰ্ণ একজামৰ বাবে ডেইলি আপোনালোকে মক টেচমু আপোনালোকে আমাৰ হোৱাটছআপ এণ্ড টেলিগ্ৰাম গ্ৰুপত পাই থাকিব আৰু ডাইৰেক্ট মক টেচলিং বিৰোধক্ৰিপশ্যন দিয়া আছে গৈ পিনে আপোনালোকে মক টেচমু দিব পাৰিব এতিয়া মই আপোনালোকক জনাবলৈ বিচাৰিছো অসম পুলিচৰ ইণ্টাৰভিউ পি এছ টি এণ্ড পি ই টি বিশখন জিলা বিছটা ভেনুত অনুষ্ঠিত হব অসম পুলিচৰ ইণ্টাৰভিউ প্ৰায় তিনি অক্টোবৰৰ পৰা নৱেম্বৰ লাষ্ট উইকলৈকে প্ৰায় দুই মাহ ধৰি অসম পুলিচৰ ইণ্টাৰভিউ চলি থাকিব এইটো বিষয়ে আপোনালোকে গম পালে আৰু প্ৰত্যেকখন ভেনুৰ গ্ৰাউণ্ড বিলাক বেলেগ বেলেগ ধৰণৰ কিছুমান ডিষ্ট্ৰিক্টৰ ভেনু আপোনালোকৰ চাৰিশ মিটাৰ বনাইছে কিছুমানৰ তিনিশ বিছ মিটাৰ বনাইছে আৰু কিছুমানৰ হয়তো দুশ মিটাৰ গাউণ্ড বনাইছে চাৰিশ মিটাৰ যা যা বনাইছে তেওঁলোকৰ হ'ব আঠ পাক ল'ৰাসকলৰ ছোৱালীসকলৰ হ'ব চাৰি পাক আৰু যো যা যাৰ ডিষ্ট্ৰিক্টৰ ভেনু তিনিশ বিছ মিটাৰ বনাইছে তেওঁলোকৰ ল'ৰাসকলৰ হ'ব দহ পাক আৰু ছোৱালীসকলৰ হ'ব পাঁচ পাক আৰু যা যাৰ দুশ মিটাৰ গাউণ্ড বনাইছে তেওঁলোকৰ ল'ৰাসকলৰ হ'ব ষোল্ল পাক আৰু ছোৱালীসকলৰ হ'ব আঠ পাক ইয়াতে চাৰিশ মিটাৰ বা তিনিশ বিশ মিটাৰ গ্ৰাউণ্ড গ্ৰাউণ্ডত যা যাৰ ইণ্টাৰভিউ হব তেওঁলোকৰ ইমান হয়তো চিন্তা কৰিব কোনো কাৰণ নাই যা যাৰ দুশ মিটাৰ গ্ৰাউণ্ডত ইণ্টাৰভিউ হব তেওঁলোকে হ'ল আগতে যিমান ইণ্টাৰভিউ হৈছে তাতে দুশ মিটাৰ গ্ৰাউণ্ডৰ হয়তো বহু কেণ্ডিডেটৰ হয়তো খেলি মেলি লাগে কাৰণ এইটোৱে খেলি মেলি লাগে যি আপোনালোকৰ সুলপা গ্ৰাউণ্ড হয় তাতে আপোনালোকৰ সুলপা গ্ৰাউণ্ড হয়তো বহুতৰ খেলি মেলি লাগি যে কিছুমান সুলভা হৈছে বুলি পোন্ধৰ পাশতে হয়তো তেওঁলোকে ৰখি দিয়ে তেওঁলোকৰ ইমান দিনৰ কষ্ট ইনে গুচি যায়গৈ সেইকাৰণে আপোনালোকক মই আজিয়ে আপোনালোকক এটা অপশ্যন দিছোঁ আপোনালোকে যেতিয়া ৰানিং কৰিব ৰানিঙৰ প্ৰত্যেকটো পাক আপোনালোকে মনত ৰাখিব আৰু যদি আপোনালোকে পাহৰি যায় তেতিয়াহ'লে আপোনালোকে হাতত বুট আপোনালোকে লৈ ল'ব ষোল্লটা আৰু ছোৱালীসকলে আঠটা বুট লৈ ল'ব আঠ পাক বাৰু তেওঁলোকে মনত থৈ দিব পাৰে কিন্তু ষোল্ল পাক মৰাটো হয়তো ইমান ইজিও নহয় যিজনে ৰানিং কৰে সেইজনেহে ৰানিঙৰ মূল্যটো গম পায় কিমান হয়তো কষ্ট হয় ৰানিং কৰোঁতে কষ্ট বলে আপনাদের নিজকে নাভাব কিন্তু আপোনালোকে পরপক্ষত রানিং করতে আপনার প্রত্যেকটা পাক আপনাদের মনের রহাটা নিজের উচিত কোনো আপনার নকয় যে যেমন পাক রানিং হয়েছে বিষয়ে আপনাদের গম পালে প্রথমে গম পালে তারপর নেক্সট কথা যে আপনার এটা ফিজিক্যাল টেস্টের যখন কেন্ডিডেটে প্ৰেক্টিছ করে আছে পৰা সাবধান হওয়া বহুতেই ইম্পর্টেন্ট কারণ মেইন কথাটো হল বহু কেন্ডিডেটর হয়তো আগতে এ ধরনের ইন্টারভিউ দুই এদিনও তেওঁলোকে হয়তো ডুব পাবলগা হয় আর পালে তেওঁলোকৰ গম পাইছে ইমান দিনৰ আশা চেঁচা পানী পৰাপক্ষত প্ৰেক্টিচ কৰোতে আপোনালোকে নিজে সাৱধান হ'ব লাগিব ৰাণিং কৰিব মাৰিব লং জাম্প মানে বহুকেইদিন হয়তো দুখ পায় কিছুমানৰ হয়তো ভাগিও যায় এনেকুৱা ধৰণৰ হৈ গৈছে মানে সেইকাৰণে আপোনালোকে পৰাপক্ষত ৰানিং কৰোতে আপোনালোকে নিজৰ সাৱধানে আপোনালোকে ৰানিং কৰিব আৰু লং জাম্প কৰোতে আপোনালোকে নিজৰ সাৱধানে আপোনালোকে লং জাম্প কৰিব আৰু লগতে প্ৰেক্টিচ কৰা যিটো আপোনালোকৰ ঠাই আছে যিটো আপোনালোকৰ প্ৰেক্টিচত আপোনালোকে প্ৰেক্টিচ কৰে য আপোনালোকে জাপ মারে সেই জাপ মারা আপনাদের ভালকে বনাই লোক ভালকে আপনাদের দ করে বালি দিয়ে দিয়ক নে উপরে আপনাদের টান মাটিতে দিয়ে আপনাদের জাপ নামারব নিজে আপনাদের ভর্তু দুঃখ পাই লো সে আপনাদের পরপক্ষত যোত আপনাদের জাপ মারে সেই জাপ মারা জেগাড আপনাদের দকে খানি পিনে আপনার বালি পেলাই লোক হরকমে আপনাদের কৰক আৰু প্রেক্টিস করতে পরপক্ষত আপনাদের তিনবার প্রেক্টিস কৰক কাৰণ তিনবার চান্স দিয়া হব লং জাম্পত পরপক্ষত আপনাদের তিনবার চান্স কৰক বারে বারে করার নাই পৰা নাই নাই পৰা যদি আপোনালোকে তাতে থৈ দিব তিনিবাৰতে থৈ দিব নেক্সট আকৌ নেক্সট দিনা আপোনালোকে তিনিবাৰ মাৰিব বা নেক্সট আপোনালোকৰ ৰাতিপুৱা যদি আপোনালোকে তিনিবাৰ পায় আকৌ আপোনালোকৰ ইভিনিং তিনিবাৰ নতুনকৈ প্ৰেক্টিচ কৰক যদি আপোনালোকে প্ৰথম মাৰিব পৰা নাই তেতিয়াহ'লে বাৰে বাৰে আপোনালোকে প্ৰেক্টিচ কৰি নে থাকিব পিছত আপোনালোকৰ সেই তাতে আপোনালোকৰ ঘপককৈ দুখ পাব লগা হ'ব পাৰে সেইকাৰণে আপোনালোকে পৰাপক্ষত লং জাম্প মাৰিলে আপোনালোকে তিনিবাৰে মাৰিব আৰু তিনিবাৰতে যিবাৰে আপোনালোকৰ বেছি মাৰিব পাৰে সেইবাৰেই আপোনালোকক তাতে মাতকৈ ধৰা হ'ব তাৰপৰা নেক্সট কথাটো হ'ল বহুতে মোক কমেণ্ট কৰি সুধি আছিলে যে দাদা মই এপ্লাই কৰোঁতে ঠিকেই আছিলে কিন্তু এতিয়া মোৰ মেইলৰ ঠাইত ফেমেল হ'ল সেইটো নহয় এপ্লাই কৰোঁতে আপোনালোকে ভুল কৰিলে এতিয়া এডমিট কাৰ্ডৰ হয়তো মেইলৰ ঠাইত ফেমেল আহিছে কিছুমানৰ হয়তো ফেমেলৰ ঠাইত মেইল আহিছে আৰু কিছুমানৰ হয়তো এলফাবেট ভুল হৈ গৈছে চিন্তা কৰিব কোনো কাৰণ নাই আপোনালোকৰ যিদিনা ইণ্টাৰভিউ হ'ব পি এছ টি এণ্ড পি ইটি যিদিনা আপোনালোকৰ ডেট পৰিছে সেইদিনা আপোনালোকে যাব তাতে আপোনালোকক তাতে আপোনালোকে ক'ব যে মোক আমাৰ কাৰেকশ্যন কৰি দিয়া হ'ব এইটো বিষয়ে আৰু বহু কেণ্ডিডেটৰ কমেণ্ট কৰি সুধি আছে যে দাদা মোৰ সাতাইছ অক্টোবৰত সাতাইছ অক্টোবৰত মোৰ গেট ফ'ৰ এক্সাম আছে কিন্তু সেইদিনাই মোৰ ফিজিকেল টেষ্ট ডেট পৰিছে চিন্তা কৰিব কোনো কাৰণে বেক লেট বেক ডেট আপোনালোকে লৈ ল'ব পাৰিব নিশ্চয় গম পাইছে বেক ডেট আপোনালোকে লৈ লওক বেক ডেট আপোনালোকে গেট ফ'ৰ বেকডেট ল'ব নোৱাৰে আপোনালোকে অসম পুলিচৰ পি এছ টি আপোনালোকৰ ফিজিকেল টেষ্টটো আপোনালোকে আগদিনা যাব আগদিনাখন এপ্লিকেশ্যনখন দিব আৰু এডমিট কাৰ্ডখন দেখাই দিব আপোনালোকক বেকডেট দি দিয়া হ'ব এইটো বিষয়ে আপোনালোকে গম পালে চিন্তা কৰিব কোনো কাৰণে যদি কোনোবাই বেক ডেট ল'ব বিচাৰে লৈ ল'ব পাৰে নেক্সট বহু কেণ্ডিডেট মোক সুধি থাকে যে দাদা অসম পুলিচৰ এ বি এন ইউ বি কনষ্টেবলৰ পদবিলাক ডিষ্ট্ৰিক্ট ৱাইজৰ ভেকেঞ্চি নে ষ্টেট ৱাইজৰ ভেকেঞ্চি এইখিনি আপোনালোকৰ এইখিনি ডিষ্ট্ৰিক্ট ৱাইজৰ ভেকেঞ্চি এইটো বিষয়ে আপোনালোকে গম পালে ক্লিয়াৰ তাৰপৰা নেক্সট আৰু আপোনালোকক এটা লাষ্টত কথা কৈ থৈ যাওঁ যিসকল কেণ্ডিডেটৰ সকলো পদৰ বাবে ইণ্টাৰভিউ দিবলৈ তেওঁলোকৰ এডমিট কাৰ্ড আহিছে কিন্তু তেওঁলোকে এই

কিবা এটা নহয় কিবা আপোনালোকে চাকৰি পাবই যদি সাতটা পদতে আপোনালোকৰ যদি এডমিট কাৰ্ড আহিছে নিশ্চয় গম পাইছে এই সোণালী সুযোগটো যাতে আপোনালোকে এৰিব নিদিব কাৰণ ইয়াতে প্ৰায় পাঁচ হেজাৰ পাঁচশ তিয়াশীটা পদৰ পঁচাশীটা পদৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব এইখিনি আপোনালোকৰ কম্বাইন নিচিনাকৈ আপোনালোকৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব আৰু ইয়াতে যদি আপোনালোকৰ সকলো কেণ্ডিডেটে হয়তো সাতটা পদৰে যদি এপ্লাই কৰিছে তেওঁলোকৰ অপশ্যন দিয়া হ'ব ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কিহত দিয়া ছেকেণ্ড প্ৰিফাৰেঞ্চ কিহত দিয়ে আৰু যেতিয়া আপোনালোকে পুষ্ট প্ৰিফাৰেঞ্চ দিব তেতিয়া আপোনালোকে যদি ভাল এটা মাৰ্ক পায় কিবা এটা নহয় কিবা চাকৰি পাবই আৰু যাতে আপোনালোকে ফিজিকেল টেষ্টটোত ভালকে আপোনালোকে এটা মনত ৰাখিব যে মই ফিজিকেল টেষ্টটো যেনে হ'লেও পাছ কৰিবই লাগিব আৰু আপোনালোকে কিমান দিনৰ পিছত আৰু ভেকেঞ্চি আহিব অসম পুলিচৰ কোনো ঠিক নাই এইটোৱে আপোনালোকৰ এটা সোনালী সুযোগ আপোনালোকে ভালকৈ ধুনীয়াকে আপোনালোকে ইণ্টাৰভিউটো মাৰিবলৈ চেষ্টা কৰিব ছ' এইটো আছিলে এটা সৰু সুৰাকৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিলো যদি ভিডিঅ'টো ভাল পালে সকলো কেণ্ডিডেট যাতে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পাব চোৱা ভাই যেহীন বনে মাতম জয় হ'ম ধন্যবাদ